subscriber của Lạc Chi nói hỏi mỗi ta sẽ gặp lấy cô Yà Su Thế sẽ gặp lấy mỗi cô Yà Su Kìa cô Yà Su của anh ta có cô Yà Su đi Kìa kìa à chị đó hỏi Christmas đi hỏi có lấy mỗi cô Yà Su Ê chà mi Bộ kì bì lì sơ ủ sơ tay sơ বস্তু দেখুৱাম মই মই আজি খ্ৰীষ্টমাছৰ কাৰণে মই এটা হেৰি বনাইছো ইয়াৰ চেণ্টা ক্লছ এটা বনাইছো এয়া আমি বগী বেল পিজাৰ ওপৰেদি গৈ আছো এইজনে বৰ ধুনীয়া চিকেন আৰু পৰ্ক ষ্টিক বনাই আছে ইয়াত দেখিছে আপোনালোকে ইয়াৰ একদম লোকেল ইয়াত কয়লাৰ কোনো হেৰি নাই এয়া আমাৰ লোকেল খৰিয়ে দি তেখেতে বনাই আছে ইয়াত দেখিছে আপোনালোকে কিমান ধুনীয়াকৈ সুন্দৰকৈ হাকুৰা লগাই লৈ কেনেকৈ তেখেতে এয়া ষ্টিক হেৰি কৰি আছে দেখাবাইছে এয়া আমাৰ ককাইদেউ আপোনাৰ নামটো ককাইদেউ দিব্যজ্যোতি দলে এখেতৰ তাতে আহিব ৰাইজ সকলোকে আমি আমন্ত্ৰণ কৰিছোঁ যে আপোনালোকে আহি সকলোৱে ইয়াতে দৰ্শন কৰিলে মানে ইয়াত এবাৰ হলেও ৰখি এই আমাৰ দিব্যজ্যোতি দলে লগ কৰি এবাৰ খাই যাব পৰিৱেশটো বহুত ভাল লাগিছে দেই গাইজ মই নহয় আজি বহুতেই
এখন হৈছে দেউতা ভণ্টি আৰু মোৰ ফটো এখন হৈছে আমাৰ ফেমিলি ফটো আমি পাচিঘাটত মাৰিছিলোঁ এখন হৈছে পাচিঘাটৰ বজাৰ ললে নামিবলে মোৰ বহুত ভয় লাগিছিল সেইকাৰণে মোক ৰাজেন দাই মুকুতা দি থাই নামাই দিছিল তলত নামি অহাৰ পাছত আমি আই লাভ পাচিঘাটত ফটো মাৰিছিলোঁ মই পাচিঘাটৰ পৰা পেৰাডাইন বেলুন কিনিলোঁ তাই চকুত মোৰ ভণ্টিয়ে দেউতাৰ লগত ইমান ধুনীয়াকৈ নাচিল Beautiful. Oh my god. A really beautiful place, be. Okay.